নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পাপু দাসে পাপু ব্লগছত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি এটা কওঁ নতুন ভিডিঅ' লৈ মই আপোনালোকৰ আগত উপস্থিত হ'লোঁ। আশা কৰোঁ আপোনালোকৰ স্বাস্থ্য কুশলে আছে আৰু আপোনালোকৰ কৃপাত ময়ো বৰ্তমান কুশলেই আছোঁ। আজি ভিডিঅ'টো কোনো ব্লগ ভিডিঅ' নহয়। আপোনালোকে জানেই মই মোৰ চেনেলত ব্লগ ভিডিঅ'ৰ বাহিৰেও আপোনালোকৰ প্ৰয়োজনীয় ভিডিঅ' আপলোড কৰি থাকোঁ। আজি তাৰে এটা আজি ভিডিঅ'টোত মই এটা এপছৰ বিষয়ে ক'ম। এটা গেম এপছ হয় যিটো এপছত আপুনি গেম খেলি দিনে 500 পৰা 1000 টকা ঘটিব পাৰিব। আৰু আপুনি এই ঘটাৰ ক্ষেত্ৰত কেইটামান কথা মন কৰিবলগীয়া হয়, কাৰণ আপুনি যেতিয়া গেম খেলিব কোনো এক্সাইটিং হৈ গেম নেখেলিব, আপুনি বোলে জিকি গ'ল বুলিয়ে বহুত পইচা লগাই গেম নেখেলিব, তেতিয়া আপুনি হাৰিব হয়। আপুনি যদি ধীৰে স্থিৰে খেলি যায় তেনেহ'লে আপুনি দিনে 500 পৰা 1000 টকা ঘটিব পাৰিব। আৰু মই এই ঘটাত এটা ট্ৰিক্সো আপোনালোকক ক'ম, কোনটো ট্ৰিক্সে আপোনালোকে কাম কৰি বেছি পইচা ঘটিব পাৰিব সকলোখিনি ক'ম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, এতিয়া আপোনালোকে এপছটো ক'ৰ পৰা ডাউনলোড কৰিব, কেনেদৰে ডাউনলোড কৰিব আৰু ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব, ৰেজিষ্ট্ৰেশ্যন কৰিলে আপোনালোকে কিমান পইচা উপহাৰ হিচাপে পাব, আৰু তাৰ উপৰিও মই যিটো ট্ৰিক্সৰ কথা কৈছিলোঁ সেই ট্ৰিক্স সকলোখিনি আপোনালোকে ভিডিঅ'টোত মই দেখাই যাম, স্ক্ৰীন ৰেকৰ্ডিঙৰ যোগেদি দেখাই যাম। আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব, আৰু যদি আপুনি মোৰ চেনেলত প্ৰথম চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি অল আইকনটো ক্লিক কৰি দিব, তেতিয়া আপোনালোকে নটিফিকেশ্যনবোৰ পাই থাকিব নতুন নতুন ভিডিঅ'ৰ। আৰু যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰক আৰু লাইক কৰিব আৰু কমেণ্ট কৰিব, তেতিয়া মই উৎসাহ পাওঁ আৰু এটা নতুন বা এনেধৰণৰ ভিডিঅ'বোৰ কৰিবৰ বাবে এটা মই সাহস পাওঁ। সেয়েহে আশা কৰোঁ আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিব। তেন্তে এতিয়া মই আপোনালোকক মোবাইলৰ স্ক্ৰীন ৰেকৰ্ডিঙলৈ লৈ যাওঁ। ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে এনেকুৱা এটা পেজ খোল খাব, আপুনি ডাউনলোডত ক্লিক কৰি দিব। ডাউনলোডত ক্লিক কৰি দিয়াৰ লগে লগে এপটো ডাউনলোড হৈ যাব আৰু সেইটো এপটো আপোনালোকে ইনষ্টল কৰি ল'ব, আৰু ইনষ্টল কৰি লোৱাৰ পিছত অ'পেন কৰি দিয়াৰ লগে লগে এনেদৰে খোল খাই যাব। ৰামি অল আপোনাৰ অলপ ডাউনলোড হ'ব, ডাউনলোড হ'বলৈ দিব। যদি আপোনালোকে মোৰ চেনেলৰ ভিডিঅ'বোৰ চাই ভাল পায় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়া আপুনি লগ ইন বা প্লে নকৰিব, বেক কৰিব, তেতিয়া আপোনাৰ কিছুমান এনেধৰণে নটিফিকেশ্যন আহিব, এইবোৰ আহিবলৈ দিব। এইবোৰ চব ওপৰ পুৰণচনটো কাটি দিব, কাটি দিয়ে এইটো ওপৰত গেষ্টাৰ মোড এটা আছে যে পইচা 1.0 তাত ক্লিক কৰি দিব, তেতিয়া বাইণ্ডিং আহি যাব। ব্লেণ্ডিং কৰি ল'ব, প্ৰথম মোবাইল নম্বৰটো দিব, তাৰপৰা ওপৰত কাষত থকা কেপশ্যনটো ভৰাই দিব, মই ব্লাৰ কৰি দিছোঁ। তাৰপৰা এটা অ'টিপি আহিব, অ'টিপিটো ভৰাই ল'ব। অ'টিপিটো ভৰাই লোৱাৰ পিছত তলত এটা পাছপৰ্ট ক্ৰিয়েট কৰিবলৈ আহিব, সেই পাছপৰ্টটো বনাই ল'ব আপুনি। SMS আহি যাব এতিয়া এটা অ'টিপি, অ'টিপি আহি গ'ল, অ'টিপিটো আপুনি ভৰাই ল'ব। অ'টিপিটো ভৰাই লোৱাৰ পিছত এটা পাছপৰ্ট বনাই ল'ব আৰু সেইটো কনফাৰ্ম পাছপৰ্ট কৰি ল'ব। তাৰপিছত এতিয়া আপোনাৰ ছাকচেছ হৈ গ'ল, সেয়া আপুনি চাওক 52 টকা আপুনি পইচা আহি গ'ল। এই পইচাই আপুনি গেম খেলিব পাৰিব। এতিয়া আৰম্ভ কৰিবলৈ হ'লে আপুনি এইটো গেম খেলিবলৈ পাৰিব। আপুনি ইয়াত বহুতো গেম আছে, আপোনাৰ ইয়াত ক্ৰিকেট আছে, লুডু আছে, যি আছে বহুতো গেম আছে। ইয়াত আপুনি ৰিফাণ্ডো পাব, ৰিফাণ্ডত ট্ৰেড কৰিলে আপুনি ৰিফাণ্ড যদি কাৰোবালৈ লিংক শ্বেয়াৰ কৰে তেতিয়াহ'লে আপুনি ইয়াৰ এটা কেশ্ববেক পইচা পাব, যদি KYC কৰে, ৰেজিষ্ট্ৰেশ্যন কৰে সেইটো ফালে আপুনি যাক দিয়ে। আৰু তাৰ উপৰিও তেওঁলোকে যিমান খেলিব তাৰ 30% আপুনি পইচাও আপুনি আৰ্ণ কৰিব পাৰিব। তাৰ উপৰিও আৰু বহুত আছে, সেইবোৰ দি আপুনি আৰ্ণ কৰিব পাৰিব। শ্বেয়াৰত ক্লিক কৰি আপুনি কপি কৰি ল'ব পাৰিব লিংকটো। তাৰপিছত আপুনি হোৱাটছআপ, ফেচবুক যদি দিয়ে আপুনি দি, যদি কোনোবাই আপোনাৰ লিংকটোৰ পৰা ডাউনলোড কৰে তেতিয়াহ'লে আপুনি পইচা এক্সট্ৰা পাব। এতিয়া মেইন আপোনালোকক মই ট্ৰিক্সটো ক'ম, যিটো ট্ৰিক্সৰ যোগেদি আপোনালোকে গেম খেলিলে পইচা আৰ্ণ কৰিব পাৰিব। ইয়াত মই 500 টকা এটা মই এড কৰি থৈছোঁ, আৰু কেনেদৰে পইচা এড কৰিব লাগে সেইটো দেখুৱাম। ইয়াত আপুনি ক্লিক কৰিব এডত, তাৰপৰা ইয়াত 11 টকা এতিয়া এড কৰি মই দেখুৱাই দিম। এড ক্লিক কৰি দিব, ক্লিক কৰি দিয়াৰ লগে লগে আপুনি এটা নতুন ফাইললৈ গুচি আহিব, নতুন এটা লিংকলৈ গুচি আহিব। ইয়াত আপুনি আহিব, ইয়াত আপোনাৰ গুগল পে', পে'টিএম, ফোনপে', মবিকিউ, ভীম, আদাৰ UPI সকলো ইয়াত ছাপৰ্ট কৰে। মোৰ গুগল পে' আছে, ফোনপে' পৰা আপুনি, মই ফোনপে'টোৰ পৰাই মই দি দিছোঁ। 11 টকা এটা ইয়াত ছাকচেছ হৈ গ'ল, এয়া 11 টকা ছাকচেছফুল হৈ গ'ল, মোৰ গুগল পে'ৰ পৰা মই ট্ৰেঞ্চফাৰ কৰি দিলোঁ। এতিয়া আপুনি দেখিব অলৰেডি মোৰ আগত 500 টকা এটা মই ইয়াত এড কৰা আছে। সেই চাওক,
এতিয়া আপুনি দেখিলে 552.02 পইচা। এতিয়া মই আপোনাক গেম কেনেকৈ খেলে সেইটো দেখুৱাম। আৰু ইয়াৰ ভিতৰত গোটেইকেইটা গেমৰ ভিতৰত এটাই বেষ্ট গেম আছে যিটো আপোনাৰ সুবলৈ বা পইচা জিকিবলৈ ভাল, যিটো ড্ৰেগন ভিজ টাইগাৰ। দুই নম্বৰ যিটো দেখিছে ড্ৰেগন ভিজ টাইগাৰ। আৰু তাৰপিছতো বহুত গেম আছে, কিন্তু চবতকৈ সেই গেমটো খেলিলে আপুনি পইচা ঘটিবৰ বাবে হজুৰ আৰু এইটো ধীৰে স্থিৰে যে জিকিলোঁ বুলি বহুত পইচা লগাই ল'ব তেনে নহয়। এই ওপৰত চাওক, মই যিটো পইচা 11 টকা দিছিলোঁ সেইটো অলৰেডি আহি গ'ল। সেইটো মই এতিয়া ডাউনলোড কৰি ল'লোঁ, ড্ৰেগন ভিজ টাইগাৰ। এতিয়া মই আপোনাক খেলি এই ওপৰত প্ৰথম 3টা শ্লটত থাকে, ওপৰটোত প্লে' কৰক এটাত, তাত য'ত অনলাইন মানুহ বেছি আছে। প্লে' কৰি দিয়াৰ লগে লগে এনেদৰে আহি যাব, এনেদৰে 2টা ড্ৰেগন আৰু ভিজ আপুনি বিট লগাব লাগিব 10 টকা 50 টকা, 10 টকা হিচাপতে লগাব ভাল। ইয়াত বিটটো এনেকুৱাই হয়, য'ত আপোনাৰ বেছি ওলাই যাব সিয়ে জিকিব। এতিয়া ইয়াত টাইগাৰত বেছি ওলালে সেই টাইগাৰত পইচাটো আপুনি বেছি পাব, 50 পইচা এটা কমিশ্যন কাটিব আৰু সেইটো আপুনি ৰিটাৰ্ণ ঘূৰাই পাব। এতিয়া মই আপোনাক খেলি দেখুৱাম। এতিয়া মই ওপৰত আপোনাৰ কেনেকৈ কি কি ওলাই আছে দেখি আছে, প্ৰথম এটা কেনেকৈ ওলাই আছে দেখি আছে, ড্ৰেগন ডি মানে ড্ৰেগন, টি মানে টাইগাৰ। এতিয়া মই প্ৰথম 10 টকা ড্ৰেগনত লগালোঁ, এবাৰ টাচ কৰি দিলে হ'ব, এইয়া ড্ৰেগন জিকি গ'ল। নওলালে ড্ৰেগন, এইয়া ড্ৰেগন জিকি গ'লোঁ। তাৰ আগত দেখিছে নহয় আপুনি ড্ৰেগন দুবাৰ আগত হৈছে। এতিয়া আপুনি নেক্সটবাৰো হয়তো ড্ৰেগনে ওলাব লাগে, মই ড্ৰেগনতে 10 টকা এটা লগাই দিলোঁ। ড্ৰেগনত লগালোঁ 10 টকা, এতিয়া কি হয় চাওঁ আহক, ৰিজাল্ট ওলাই আহিব। এতিয়া এই আহি গ'ল, 7 ওলালে। এবাৰ কিন্তু মই হাৰি গ'লোঁ, এবাৰ কিন্তু টাইগাৰ ওলাই গ'ল, টাইগাৰ যিহেতু ডাঙৰ হয় টাইগাৰ ওলাই গ'ল। নেক্সটবাৰ আকৌ এবাৰ মই চাওঁ, যদি আপুনি হাৰি যায় তেতিয়া আপুনি বেছিকৈ লগাব, কিন্তু জিকি থাকিলে 10 টকা 10 টকাকৈ লগাই থাকিব। এবাৰ আৰু ড্ৰেগনেই আহিব লাগে, কাৰণ এবাৰ টাইগাৰ এবাৰ ড্ৰেগন এবাৰ টাইগাৰ সেনেকৈ আহি আছে পেটাৰ্ণটো, আপুনি পেটাৰ্ণবোৰ লক্ষ্য কৰিব। 30 টকা লগাই দিলোঁ, কাৰণ মই দুবাৰ হাৰিলোঁ, 10 টকা এটা মোৰ গৈ আছে। এতিয়া চাওঁ 10 এবাৰ হয়, এয়া চাওক ড্ৰেগন আহি গ'ল। মোৰ যিটো জাজ কৰিছিলোঁ সেইটো হ'ল কি, সেইদৰে আপুনি জাজ কৰিব, ওপৰ লাইনটো চাই থাকিব কেনেকৈ পেটাৰ্ণত গৈছে, সেইটো হিচাপতে আপুনি পইচাটো লগাব। এনেদৰে আপুনি ধীৰে ধীৰে লগাব, যেতিয়া আপুনি হাৰিব বা 20 টকা গ'লে আপুনি তেতিয়া 30 টকা লগাব, কিন্তু যেতিয়া জিকি থাকিব তেতিয়া 10 টকা 10 টকাই লগাই থাকিব, সেইটোৱে ভাল। এনেদৰে আপুনি আপোনাৰ গেমটো বঢ়াব পাৰিব বা জিকিব পাৰিব। সেইটো মই এতিয়া লবিলৈ গুচি আহোঁ। আৰু ইয়াত এতিয়া আপোনালোকে যি চাওক, মই 600 টকাৰ ওচৰলৈ হৈ গ'ল মই, কাৰণ জিকিলোঁ অলপ। এতিয়া মই উইড্ৰ'ল তলত কাষত উইড্ৰ'লটোত ক্লিক কৰিব, উইড্ৰ'লটো ক্লিক কৰাৰ পিছত ইয়াত দেখিব আপুনি এমাউণ্টটো, উইড্ৰ'ল এমাউণ্টটো আপুনি ইয়াত ক্লিক মাৰি দিব। আৰু তলত আপুনি মাই একাউণ্টৰ আপুনি বেংক একাউণ্টৰ ডিটেইলছো ভৰাব পাৰে, নহ'লে UPIও ভৰাব পাৰে, ইউজাৰ নাম আই ফেচ কড নহ'লে বেংক ইউজাৰ, সেইকেইটা ডিটেইলছবোৰ ভৰাই দিব। ভৰাই দিয়াৰ পিছত এতিয়া এমাউণ্টটো আপুনি কিমান কৰিব সেইটো এমাউণ্ট ক্লিক কৰি দিব, আপুনি এমাউণ্টটো কিমান দিব। অলৰেডি মোৰ এতিয়া 652 পইচা হৈ আছে। এতিয়া মই ইয়াৰ পৰা 200 টকা এটা উলিয়াম, আপুনি তলত এমাউণ্টটোত মাৰি দিব, 200 টকা এটা মই ওলোৱাম ইয়াৰ পৰা, 200 টকা মাৰি দিলোঁ। সেয়া ছাকচেছফুল এপ্লিকেণ্ট, আপুনি উইড্ৰ'ল কৰি দিয়াৰ লগে লগে অলপ পিছত 4-5 মিনিটৰ পিছত মোৰ একাউণ্টত পইচাটো আহি সোমাই যাব। এনেকৈ আপুনি কৰিব পাৰে, আপুনি ডেইলি 400, 200, 100 জিকি থাকিলেও একো প্ৰব্লেম নাই। সেনেদৰে আপুনি সৰু সৰু এই টাইগাৰ ভিজ এইটো খেলি খেলি আপুনি পইচা ঘটিব পাৰিব। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। আকৌ এটা নতুন ভিডিঅ' লৈ অহাৰ আশাৰে মই পাপু দাসে পাপু ব্লগছৰ পৰা বিদায় মাগিলোঁ। ধন্যবাদ।